good morning class. Good morning. We will start a new chapter. Class 11 or neural control and coordination. Etu zoology part hoy re. তোমালোকে জানা না zoology আৰু botany chapter কিটাটো জানা চিনি পোৱা তো এটো হল zoology part তো zoology partত এটো chapter neural control and coordinationত আমি শিকিব লাগিব কি শিকিব লাগিব যে আমাৰ যে এই যে sensory organs বা যিমান বিলাক আমি মুভমেন্ট কৰি আছো তাৰ প্ৰপাৰ কন্ট্ৰোল হৈ থাকে যেনেকৈ ইয়াত দেখি আছা যেটা কুকুৰে তোমাক দৌৰায় তেতিয়া চকুটি দেখি পেলাই কুকুৰটোৱে ভুকে প্ৰথমতে ভুকিলে কি হয় তুমি কাণত শুনা তো কাণৰ পৰা সেই সিগন্যালটো কি কৰে ব্ৰেইনে কয় যে কুকুৰে ভুকিছে চাবা চকুৰে কিবা কুকুৰটো এনেকৈ খাবলৈ আহি আছে দৌৰাই হা তেতিয়া কি কৰিবা চাই থাকিলে হ'ব জানো ইউ হ্যাভ টু ৰান হয় নহয় তো ভৰিৰ লগত তোমালোকৰ কন্ট্ৰোল কৰা হ'ব গুটেই নাৰ্ভাস সিস্টেমটা ভৰিটো দি তোমালোকে দৌৰিবা সো ইয়াত তোমালোকৰ হেখনে ফটো দেখুৱা আছে যে প্ৰপাৰ কোঅৰ্ডিনেশন কৰা হয় কোঅৰ্ডিনেশন মানে শব্দটো অৰ্থ বুজি পাইছানে মানে সামঞ্জস্য এটা মেইনটেইন হৈ থাকে বডি ভিতৰত বেলেগ বেলেগ অৰ্গানছৰ লগত বুজিছা না বেলেগ বেলেগ টিস্যুৰ লগত এটা কোঅৰ্ডিনেশন মেইনটেইন হৈ থাকে চকুজি দেখিলে চকুপা সিগন্যাল গল চকুপা সিগন্যাল যাওঁতে কলে বলে নাই এটো কুকুৰ তো কুকুৰে ভুকিছে সাউন্ডটো গল কত ইয়াৰত গল সিগন্যাল গল তাৰ পিছত ব্ৰেইনে কি কৰে প্ৰসেস কৰিলে ইনফৰমেশনটো প্ৰসেস কৰিলে যে কি দেখি আছে কি শুনি আছে তা শুনাৰ পিছত কি কৰিলে যে ব্ৰেইনে কলে বলে এটা পলাব লাগিব নহলে কামুৰি খতম কৰি দিব তেতিয়া কি হ'ব ব্ৰেইনে সিগন্যাল দিব তোমাৰ ভৰিক এই সিগন্যাল বিলাক গুটে বিলাক কেনেকৈ হয় এই নিউরাল কন্ট্ৰোল এন্ড কোঅৰ্ডিনেশন মানে নিউৰনছ দি হয় নিউরাল বুজি পাইছানে নিউৰনছ বিলাক কি বস্তু এইটো বিলাক নাৰ্ভ সেলস আমি যে কও নাৰ্ভ কাটি দিলে এনেকৈ কয় নাই সো নাৰ্ভস বিলাক ভেৰি ইম্পৰ্টেন্ট ফৰ মেইনটেইনিং দা কোঅৰ্ডিনেশন অফ দা বডি ঠিক আছে সো ইয়াত যোৱা তেনেকৈ আমি ক্ৰিকেট খেলো লৰাবিলাক এটো ক্ৰিকেট খেলে তো ক্ৰিকেট খেললে কি হয় যেতিয়া বলটো আহে বলটো লগত চকু দি দেখে কিমান স্পিডত আহিছে তাৰপিছত কিমান স্পিডত তুমি বেট ঘূৰাব লাগিব কিমান টাইমিংত বেট ঘূৰাব লাগিব হেবিলাক সব মেইনটেইন হৈ থাকে কিহে মেইনটেইন কৰে all these neurons all these nerves যিমানখিনি আছে সো এই বস্তুটো মই তোমালোকক বুজাব গৈছো এটো হল ইন্ট্ৰোডাকশন ওকে নিউরাল কন্ট্ৰোল এন্ড কোঅৰ্ডিনেশন তো কোঅৰ্ডিনেশন কি হয় ইজ এ প্ৰসেস থ্ৰু হুইচ টু অর মোর অর্গানস আমাৰ এটা কেটা অর্গানস ইনভলভ হৈ আছে এটো কেটা অর্গানস ইনভলভ হৈ আছে কোৱাচোন দুটা চকু brain ear legs heart involved আছে কিয় because heart আছে তোমালোকে ধক ধক কৰে নাই যেটা দৌৰা বেছি স্পিডত কিয় ধক ধক বেছিকে হৈছে because heart এ বেছিকে blood pump কৰি আছে যাতে বেছিকে খুন যাওক বেছিকে এনার্জি তাত লেগছত বনাওক হেৰিয়ৰ তুমি বেছি দূৰলৈকে যাব পাৰা প্লাস নোজ লাংস সব ইনভলভ আছে তোমালোকে যদি আইডিয়াটো বুজি পাইছা বহুত বস্তু একেলগে ইনভলভ আছে সেইকাৰণে কৈছে টু অর মোর অর্গানস ইন্টারঅ্যাক্ট কৰিব বুজি পাইছা না আইডিয়াটো বুজিছা নাই বাও তোমালোকে যে দৌৰা গলে এনেকুৱা হয় নহয় সো কি হৈ আছে এটা সিম্পল ঘটনা ঘটিছে কুকুৰটোৱে ভুকিছে দৌৰাইছে তোমাক তাৰ লগত তুমি সেইটো সিচুৱেচনৰ পৰা বাচিবলৈ ওকে শুনা আমি ক'ত আছিলো যে এটা ঘটনা ঘটাৰ কাৰণে তোমাৰ বডিটো কেনেকৈ বেলেগ বেলেগ ধৰণে ৰিয়েক্ট কৰে এই বস্তুটো কন্ট্ৰোল কোনে কৰিব আমাৰ নিউৰনছ বিলাকে আমাৰ নাৰ্ভাস সিস্টেমটোৱে সো ইয়াত মই দুটা কথা কলো এটা হল নিউরাল কন্ট্ৰোল আৰু নাৰ্ভাস সিস্টেম এই নিউরাল কন্ট্ৰোল যোনটো আছে গুটেই নাৰ্ভাস সিস্টেমৰ এটা পাৰ্ট হয় ওকে সো লেটস গো টু দা নেক্সট সো এটো চোৱা আমাৰ দুটা সিস্টেম আছে আমাৰ যে কোঅৰ্ডিনেশন কৰিব বডিয়ে যে কোঅৰ্ডিনেশন কৰি আছে আমাৰ দুটা সিস্টেম আছে কি সিস্টেম আছে স্যাৰ এটা হল নাৰ্ভাস সিস্টেম যোনটো মই এতিয়া কলো নাৰ্ভাস সিস্টেমত কি থাকে গুটে নাৰ্ভস বিলাক থাকে সব আছে মোৰ লগত সিম্পল আজি ক্লাসটো একেবাৰে সিম্পল আজি বেসিক্সও পঢ়িম আৰু আমি অলপ ডিপ কনসেপ্টলৈ যাম একদম সিম্পল সো দুটা সিস্টেম আছে এটা হল নাৰ্ভাস সিস্টেম এটা হল এন্ডোক্ৰাইন সিস্টেম সিম্পল বুজিবা দেই নাৰ্ভাস সিস্টেমৰ কি হ'ব যিমান বিলাক আমাৰ নাৰ্ভস আছে এতিয়া নাৰ্ভস বিলাক কি আমাৰ প্ৰত্যেকটো এৰিয়াত ফেলি আছে ভিতৰত চামৰাৰ ভিতৰত গুটে নাৰ্ভস বিলাক থাকিব তোমালোকৰ মই তোমালোকক ফটো দেখাম ভিডিও দেখাম তাত তোমালোকে গম পাবা যে নাৰ্ভস বিলাক গুটে বেলেগ বেলেগ এৰিয়াত ফেলি আছে আৰু নাৰ্ভাস সিস্টেমৰ মেইন দুটা পাৰ্ট হল সেন্ট্ৰেল নাৰ্ভাস সিস্টেম যোননেকি একদম সেন্ট্ৰেলত থাকিব বডিৰ সেন্ট্ৰেল নাৰ্ভাস সিস্টেম কি থাকিব ব্ৰেইনটো থাকিব আৰু স্পাইনেল কৰ্ডডাল থাকিব তোমালোকক দেখুৱাম মই এতিয়া ধুনীয়াকৈ বুজি পাবা তাৰপিছত এই যোনডাল সেন্ট্ৰেল নাৰ্ভাস সিস্টেম তাৰ পৰা আমাৰ বেলেগ বেলেগ নাৰ্ভস বিলাক ওলাই গৈছে
বেলেগ বেলেগ জেগালে ভৰিলে হাতলে এইবিলাক চকুলে বেলেগ বেলেগ এৰিয়ালে এনেকৈ ফেলি গৈছে সো হেতুকো আমি পেৰিফেৰাল নাৰ্ভাছ সিস্টেম আমি নাৰ্ভাছ সিস্টেমৰ এৰিয়াত পঢ়িম তো মেইন কথা হ'ল নাৰ্ভাছ সিস্টেমত সব নাৰ্ভছ বিলাক থাকিব যোনবিলাকৰ মেইন ফাংচনেল ইউনিটটো হ'ল নিউৰন কি বুলি কৈছো নিউৰন যেনেকৈ আমাৰ সেলস বিলাক মিলি পেলাই টিস্যু বনে বুজি পাইছা নাই বেলেগ বেলেগ সেলস মিলি টিস্যু বনে তেনেকৈ আমাৰ নাৰ্ভছ বিলাক বা নিউৰনছ বিলাক আমাৰ নাৰ্ভছ বিলাক বা যিমান সেন্ট্ৰেল নাৰ্ভাছ সিস্টেম বা এইবিলাকৰ আছে সেইবিলাক কি হেৰি বনে নিউৰনছ দি বনে তো ফাংচনেল ইউনিটটো কি নিউৰনছ নাৰ্ভাছ সিস্টেমৰ ফাংচনেল ইউনিট নিউৰনছ সো যিমানবিলাক এইবিলাক দেখিছা না এইবিলাক সৰু সৰুকৈ তোমালোকে দেখিছা নাৰ্ভছ দেখিছা না নাৰ্ভছ গোটেইবিলাক এনেকৈ পাৰ হৈ গৈছে ব্ৰেইন স্পাইনেল কৰ্ড মাজৰ যোনটো স্পাইনেল কৰ্ড এইডাল যদি ভাঙি যায় তোমালোকে চাবা এইডাল বহুত ইম্পৰ্টেণ্ট হয় এই ব্ৰেইনৰ পৰা যোনডাল কানেক্ট হৈছে মাজৰ স্পাইনেল কৰ্ডডাল এইডাল কোনোবা যদি ভাঙি যায় কোনোবা এক্সিডেণ্ট হ'লে চাবাচোন বাহিৰৰ পৰা মানুহজন দেখিবলৈ ভালেই থাকে কিন্তু ভৰি হিলাব নোৱাৰা হৈ যায় হয়নে ভৰি হিলাব নোৱাৰা হৈ যায় হাত এটাই কাম নকৰে কিয় বিকজ হয়তো এইখিনিত কোনোবা এখিনিত তাৰ স্পাইনেল কৰ্ডডাল ডেমেজ হৈছে আৰু স্পাইনেল কৰ্ডৰ পৰা যোনডাল নাৰ্ভছ গৈছে সেইটো এৰিয়ালে সেইডাল বেয়া হৈ গ'ল বুজি পাইছা না আইডিয়াটো সো তেনেকৈ তোমালোকৰ বস্তুবিলাক কন্ট্ৰোল হয় থ্ৰু নাৰ্ভাছ সিস্টেম এপিনে হা এন্ডোক্ৰাইন সিস্টেম মানে কি স্যাৰ এন্ডোক্ৰাইন সিস্টেমত কি হয় বেলেগ বেলেগ অৰ্গেনছ আছে যোনবিলাকে হৰমোনছ বা কেমিকেলছ ৰিলিজ কৰে চোৱা বেলেগ বেলেগ অৰ্গেনছ আছে যেনে পাইনিয়েল গ্ল্যান্ড এইবিলাকেও কন্ট্ৰোলে কৰে কিন্তু ডাইৰেক্টলি হেডৰ নাৰ্ভছৰ লগত কানেকশ্যন নাই এহেতবিলাক হ'ল কি বুলি কৈছো অৰ্গেনছ সৰু সৰু অৰ্গেনছ তো তাৰ পৰা তোমালোকৰ কিছুমান কেমিকেলছ ৰিলিজ হ'ব কেমিকেলছ কল হৰমোনছ ৰিলিজ হ'ব যেনেকৈ পিটিউটাৰী গ্ল্যান্ড তোমালোকৰ মাথাৰ ভিতৰত আছে পিটিউটাৰী গ্ল্যান্ড কাৰোবাক যদি তোমালোকে ধুনীয়া দেখা হা ছোৱালী এজনী যেতিয়া ল'ৰা এটা ধুনীয়া দেখিব তেতিয়া দেখাৰ পিছত সেই চকুৱে সিগনেলটো পঠাব ব্ৰেইনে পাইনিয়েল গ্ল্যান্ড বা হাইপোথেলামাছৰ ওচৰত যোনটো আছে সেইটো সিগনেল পঠাব তো এইবিলাক অৰ্গেন তো তাত হৰমোনছ ৰিলিজ হ'ব ৱাও ভাল লাগিছে দেই দিল গম পাইছানে তেনেকৈ ল'ৰাৰ ক্ষেত্ৰতো হয় সো কি হয় এইবিলাক কিছুমান গ্ল্যান্ডছ আছে সো গ্ল্যান্ডছবিলাকে ৰিলিজ কৰে এইবিলাক হৰমোনছ তো পাইনিয়েল গ্ল্যান্ড আছে পিটিউটাৰী গ্ল্যান্ড আছে থাইৰয়েড গ্ল্যান্ড আছে এড্ৰিনেল গ্ল্যান্ড টেষ্টিছ অভাৰিছ পেনক্ৰিয়াছ গোটেইখিনি আছে সো এইবিলাক কি বস্তু এইবিলাক হ'ল এন্ডোক্ৰাইন সিস্টেমৰ পাৰ্ট মেইন ডিফাৰেন্সটো কি স্যাৰ নাৰ্ভাছ আৰু এন্ডোক্ৰাইন সিস্টেমৰ মেইন ডিফাৰেন্সটো কি নাৰ্ভাছ সিস্টেমত হয় তাৰ বেসিক যোনটো ফাংচনেল তাত নিউৰনছ থাকে নিউৰনছ মানে বুজি পালা নিউৰনছ মানে হ'ল ফাংচনেল ইউনিট নাৰ্ভছবিলাক বনোৱা ইয়াত কি হয় কেমিকেলছ দি ইনফৰমেশ্যনবিলাক এটা জেগাৰ পৰা আন জেগালৈ গৈ বুজি পাইছেনে নাই এতিয়ালৈকে মই কি কৈ আছোঁ বুজি পাইছেনে নাই ইয়াত থ্ৰু ইলেক্ট্ৰিক সিগনেল ইয়াত কি হয় যোনবিলাক সিগনেল পাছ হয় দেখিছা দেখাৰ পিছত সিগনেলবিলাক তুৰন্ত মানে যিহেতু নিউৰনছবিলাক একদম কিবা ৱায়াৰ টাইপৰ মানে বডিৰ ভিতৰত যেনেকৈ ৱায়াৰ্ছবিলাক আছে চোৱা ৱায়াৰ্ছবিলাক আছে সো ৱায়াৰ টাইপৰ নিউৰনছবিলাক য'তে ত'তে আছে তো লগালগ তোমালোকে সিগনেল পাবা এইটো বস্তু কিন্তু যিহেতু মানে অৰ্গেনটোৰ লগত ৰিলেটেড তাত সিক্ৰেট কৰি পেলাই যাব তো এইটো বহুত অলপ টাইম লাগিব এইটো শ্লোৱাৰ এণ্ড লং লাষ্টিং তুমি যদি ল'ৰা এটা দেখা তালৈ মনতে পৰি থাকিব পুৰা দিন লং লাষ্টিং হয়নে আইডিয়াটো বুজিছে নাই ছোৱালী এজনীৰ ক্ষেত্ৰত যেতিয়া হৰমোনছ ৰিলিজ হ'ব তোমাৰ দিনটো ভাল লাগি থাকিব কেতিয়াবা তোমাৰ যোনজন ল'ৰা বা যোনজনী ছোৱালী তোমালোকে ভাল পোৱা লাইক কৰা আৰু ভাল পোৱা নহয় লাইক কৰা তাৰ লগত যদি অলপ কথা পাতা বা অলপ কিবা কিবি এক্সচেঞ্জ হ'ল হাই হেল্ল' কৰিলে তাইলে চাই মিচিকিয়া হাঁহিলে তোমাৰ দিনটো কিমান মজা লাগি থাকে হা তো এই দিনটো মানে কি হ'ল লং লাষ্টিং এটা ইম্পালছ জেনেৰেট হয় কিন্তু ইয়াত কি হ'ব দেখিলা পটককে গ'ল কোনোবা এটা চিকুটি দিলে পটককে সিগনেল পালে ৰিয়েকশ্যন দিলে সো তেনেকুৱা বস্তুবিলাক এই দুটা মাজৰ ডিফাৰেন্স কিন্তু বুজি পাইছানে সো দুটা সিস্টেম আছে এই কন্ট্ৰোল আৰু কোঅৰ্ডিনেশ্যন কৰা এটা হ'ল নাৰ্ভাছ এটা হ'ল এন্ডোক্ৰাইনত হৰমোনছ লং লাষ্টিং পইণ্ট টু পইণ্ট কানেকশ্যন ফাষ্টাৰ এণ্ড শ্বৰ্ট লাষ্টিং অ'কে এইটো গ'ল এতিয়া তোমালোকৰ আসল বস্তুটোলৈ আহোঁ নাৰ্ভাছ সিস্টেমৰ সিম্পল বেসিক কথা কেইটামান কৈ লওঁ তাৰপিছত মই তোমালোকক ভাল ভিডিঅ' এটা দেখাম আমাৰ হিউমেন্সৰ নাৰ্ভাছ সিস্টেমটো দেখুৱাম ধুনীয়াকৈ অ'কে সো নাৰ্ভাছ সিস্টেম সিম্পল ইন লোৱাৰ ইনভাৰ্টিব্ৰেটছ ভাৰ্টিব্ৰেটছ এইবিলাক পঢ়িলা নাই এনিমেল ক্লাছিফিকেশ্যনত পঢ়িলা চবে পঢ়িছা ইনভাৰ্টিব্ৰেটছ মানে কি প্ৰথম কথা ভাৰ্টিব্ৰেট বা
ভাৰ্টিব্ৰেট কলমডাল নাই হয়নে ইনভাৰ্টিব্ৰেটছ বুলি কয় সো ভাৰ্টিব্ৰেট কলম নাথাকিলে ইমান কমপ্লেক্স হ'ব আমি যে স্পাইনেল কৰ্ডৰ লগত ভাৰ্টিব্ৰেটছ ৰিলেটেড তাৰ লগত ইমান নাৰ্ভ চাৰ্ভছ জড়িত হৈ আছে তো ইমান কমপ্লেক্স হ'ব জানো যোনবিলাক ইনভাৰ্টিব্ৰেটছ আছে সিম্পলি লোৱাৰ ইনভাৰ্টিব্ৰেটছত কিছুমান সৰু সৰু নাৰ্ভ চেল থাকিব হেঁতে জালি নিচিনাকে গোটেই বডিত থাকিব সিম্পলকে হেঁতে জীয়াই থাকিব ইমান হেঁতৰ টেনশ্যন নাই ওকে তাৰপিছত যদি লাহেকৈ আহোঁ হাইড্ৰা এইটো হ'ল হাইড্ৰা হাইড্ৰা নাৰ্ভ চেলবিলাক দেখিছা খালি নাৰ্ভ চেলবিলাকে গোটেই অৰ্গেনিজমটো বনায় নাৰ্ভ চেলবিলাক আছে এইবিলাক জালি টাইপৰ মকৰা জালৰ নিচিনা যে দেখিছা এইবিলাক নিউৰন সিম্পল নাৰ্ভ চেলবিলাক নিউৰনছবিলাক এনেকৈ ফেলি থাকে একো একদম স্পেচিয়েল ষ্ট্ৰাকচাৰ নাথাকে যেনেকৈ আমাৰ ব্ৰেইন আছে আমাৰ পেৰিফেৰেল নাৰ্ভাছ চিষ্টেম আছে আমাৰ চেণ্ট্ৰেল নাৰ্ভাছ চিষ্টেমৰ স্পাইনেল কৰ্ড আছে আইডিয়াটো বুজিছা নাই তো যিমান হায়াৰ অৰ্গেনিজমলৈ আহিবা সিমান বস্তুবিলাক কমপ্লেক্স হৈ আহি থাকিব ইনচেক্টা মানে যিমানবিলাক ইনচেক্ট আছে তাত ব্ৰেইনৰ ডেভেলপমেণ্ট দেখাব ব্ৰেইন এলং উইথ গেংগ্লিয়া এণ্ড নিউৰেল টিস্যু তাৰপিছত তুমি দেখিবা ভাৰ্টিব্ৰেটছত কমপ্লেক্স নাৰ্ভাছ চিষ্টেম আমি ভাৰ্টিব্ৰেটছ হয়নে আমাৰ স্পাইনেল কৰ্ড আছে ভাৰ্টিব্ৰেট আছে তো তাত কমপ্লেক্স নাৰ্ভাছ চিষ্টেম দেখিবলৈ পাওঁ নাৰ্ভাছ টিস্যু বা নাৰ্ভাছ চিষ্টেমবিলাক ফাৰ্ষ্ট ক'ত অৰিজিনেটেড হোৱা দেখা পায় কোনটো ফাইলামত চিলেণ্ট্ৰেটা হ'ল এতিয়া কাম বেক টু এ ভিডিঅ' লেটছ ৱাচ এ ভিডিঅ' আমাৰ চেণ্ট্ৰেল নাৰ্ভাছ চিষ্টেমটো চাই লওঁ প্ৰথমতে The central nervous system. Objective: to learn about the central nervous system. The nervous system is responsible for sending, receiving, and interpreting information from all parts of the body. It responds to external stimuli and also monitors and coordinates the functions of internal organs. The central nervous system is composed of the brain and spinal cord. Both are enclosed in protective layers called meninges. The outer layer is called the dura mater. The middle layer is called the arachnoid mater, and the inner layer is called the pia mater. The subarachnoid space, or the space between the arachnoid and the pia mater, is filled with cerebrospinal fluid. The brain. The brain is located in the cranium of the skull. It is made of three main parts: the cerebrum, cerebellum, and medulla oblongata. The cerebrum is the largest part of the brain and is divided into left and right hemispheres. Each is composed of a frontal, temporal, parietal, and occipital lobe. The two hemispheres are connected by a nerve tract called the corpus callosum. The surface of the cerebral hemisphere is folded, which increases the surface area. The cerebrum is concerned with learning, memory, interpretation, and personality. The cerebellum is located in the back of the brain, just below the cerebrum. It controls balance, movement, and coordination. The brainstem is located beneath the cerebrum and in front of the cerebellum. It connects the brain with the spinal cord and is composed of the midbrain, pons, and medulla oblongata. The brainstem controls a number of autonomic functions, including respiration and blood pressure. The spinal cord. The spinal cord extends from the medulla oblongata and down the back. It is protected by the vertebral column. The spinal cord is a hollow tube containing cerebrospinal fluid. 31 pairs of spinal nerves arise from the spinal cord. These nerves transmit information from body organs to the brain and from the brain to the organs. Summary. The brain and the spinal cord comprise of the central nervous system. The brain is located in the cranium.
The spinal cord is located in the vertebral column. Welcome to 2-Minute Neuroscience, where I simplistically explain neuroscience topics in 2 minutes. এটো আমি অলপ দেৰিকে পঢ়িম বুজি পালানে মই গম পাইছো বুজি পোৱা নাই একো এগাল নাম কৈছে কিবা কিবি কৈছে কিন্তু এই গোটেইখিনি বস্তু আমি পঢ়িম যেতিয়া ব্ৰেইনৰ ফাংচন আমি পঢ়িম ব্ৰেইনৰ ষ্ট্ৰাকচাৰ পঢ়িম তেতিয়া আমি গোটেইবিলাক বস্তু লাহে লাহে শিকিম একো প্ৰব্লেম নাই মেইন এতিয়ালৈকে কি শিকিলা যে আমাৰ যোনটো কন্ট্ৰোল এণ্ড কোঅৰ্ডিনেশ্যন হৈ থাকে সেই কন্ট্ৰোল এণ্ড কোঅৰ্ডিনেশ্যনটো আমাৰ নাৰ্ভাছ সিস্টেমে কন্ট্ৰোল কৰে নাৰ্ভাছ সিস্টেমৰ লগতে আৰু এটা সিস্টেম আছে এটো হল এন্ডোক্ৰাইন সিস্টেম নাৰ্ভাছ সিস্টেমত মেইন কি বস্তু থাকে নাৰ্ভছ বিলাক থাকে নাৰ্ভছ বিলাক কিহেৰে বনে নিউৰনছলে বনে হয়নে আৰু নিউৰনছ বিলাকে পইণ্ট টু পইণ্ট কানেকশ্যন কৰে মানে এই আঙুলিৰ টিপটো মই আঙুলি একেবাৰে আগ অংশটো কৈছো আগলি অংশ এই আগলি অংশলৈকে মোৰ নাৰ্ভছৰে কানেক্ট হৈ আছে থ্ৰু দ্য স্পাইনাল কৰ্ড থ্ৰু দ্য চেন্ট্ৰেল নাৰ্ভাছ সিস্টেম বুজি পাইছানে আইডিয়াটো এতিয়া যে মই বডিৰ যিকোনো অংশ কওঁ তাত নাৰ্ভছ আছে নে ইয়েছ আছে নাৰ্ভছ কিছুমান জায়গা বাদ দি গুটেবিলাকতে নাৰ্ভছ আছে গম পাইছা না চুলিত নাৰ্ভছ নাই আৰু ইয়াত কিন্তু চুলিৰ গুৰিটোৰ আসত নাৰ্ভছ আছে বুজি পাইছানে সো তেনেকুৱা আমাৰ গুটে ফাংচন বিলাক কন্ট্ৰোল কৰি থকাটো আমি কেনেকেনো হয় গুটেবিলাক বস্তু এই চেপ্টাৰটোত শিকিব লাগিব ওকে সো এন্ডোক্ৰাইন সিস্টেমত যদি যোৱা ইটো এন্ডোক্ৰাইন সিস্টেমত মেইনলি অৰ্গানছ এন্ডোক্ৰাইন গ্ল্যান্ডছ বিলাকে কাম কৰে গ্ল্যান্ডছ বুলি ক'লে বেছি ভাল এই এন্ডোক্ৰাইন গ্ল্যান্ডছ বিলাকে কেমিক্যালছ ৰিলিজ কৰে আৰু কেমিক্যালছ ৰিলিজৰ কাৰণে তোমালোকৰ ৰেসপন্স বিলাক হয় সো এখিনি বুজি পালা এতিয়া নেক্সট আমি যাও নাৰ্ভাছ সিস্টেমৰ ক্লাসিফিকেশন হলে দিস ইজ ভেৰি ইম্পৰ্টেন্ট তোমালোকে বহি তেতিয়া এই ক্লাসিফিকেশন লিখিব লাগিব মই শিকাই দিছো নাৰ্ভাছ সিস্টেমত আমি মেইনলি কি পাও সেন্ট্ৰেল নাৰ্ভাছ সিস্টেম এডো এন্ডোক্ৰাইন সিস্টেম এটা পাৰি যোৱা আইডিয়াটো বুজিছা নাই আমি নাৰ্ভাছ সিস্টেমৰ কথা পঢ়ি আছো এন্ডোক্ৰাইন সিস্টেম আমি নেক্সট চেপ্টাৰতে পঢ়িম তোমালোকৰ যোনটো লাষ্ট ইয়াৰ পিছত চেপ্টাৰটো আছে তাত আমি এন্ডোক্ৰাইন সিস্টেমৰ কথা পঢ়িম কিন্তু এটো চেপ্টাৰত আমাক যেহেতু নাৰ্ভাছ সিস্টেমৰ কথা পঢ়িবলৈ দিছে নাৰ্ভাছ সিস্টেমৰ এটা ক্লাসিফিকেশন চোৱা নাৰ্ভাছ সিস্টেমত মেইনলি দুটা সিস্টেম আছে এটা হল সেন্ট্ৰেল নাৰ্ভাছ সিস্টেম যোনটো ভিডিওটো দেখিলা এতিয়া তাত কি থাকিব ব্ৰেইন আৰু সো এইপিনে চোৱা ব্ৰেইন আৰু স্পাইনাল কৰ্ডডাল দেখুৱাইছে অকল আৰু এইপিনে কি পেৰিফেৰাল নাৰ্ভাছ সিস্টেম মানে ব্ৰেইন আৰু স্পাইনাল কৰ্ডৰ বাহিৰে যিমানখিনি নাৰ্ভ সেলছবিলাক বেলেগ বেলেগ জায়গাত ফেলি আছে পেৰিফেৰি ফেলি আছে না গুটে খালছ জালি নিচিনা গুটে বেলেগ বেলেগ এৰিয়াত ফেলি আছে সো এই গুটে বিলাক ব্ৰেইন আৰু স্পাইনাল কৰ্ড বাদ দি গুটে বেলেগ বেলেগ এৰিয়াত যিমান বিলাক নাৰ্ভছ আছে হেতু কিমান কিহৰ আন্ডাৰ পৰিব পেৰিফেৰাল নাৰ্ভাছ সিস্টেম মনত থাকিব না থাকে ইয়া মনত ৰাখিব লাগিব অকল এনজয় কৰিলে ন ভিডিওটো চাই এইবিলাক আহিব এক্সামত সো পেৰিফেৰাল নাৰ্ভাছ সিস্টেমটো এতিয়া ক্লাসিফিকেশন আছে পেৰিফেৰাল নাৰ্ভাছ সিস্টেমটো দুটা ভাগত ভাগ কৰিব পাৰো এটা হল অটোনমিক নাৰ্ভাছ সিস্টেম আৰু এটা হল সোমেটিক নাৰ্ভাছ সিস্টেম মই বুজাই দিছো অটোনমিক নাৰ্ভাছ সিস্টেম মানে কি যোনবিলাক আমি কন্ট্ৰোল কৰিব নোৱাৰো যেনে হাৰ্টটো আমি নিজৰ ইচ্ছামতে বন অন কৰিব পাৰো জানো ৰাতি শুই থাকিলেও যখন ধক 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 মাৰিয়ে থাকিব ছোৱালী দেখিলে বেছি ধক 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 মাৰিব লৰা এটা ভাল লাগিলে চাহ আহিলে সোমালে ধক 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 হয়নে সো এইটো কন্ট্ৰোল তুমি কৰা নাই কিন্তু ভিতৰি নিজে নিজে কন্ট্ৰোল হৈ আছে গম পাইছা নে বডিয়ে নিজে কন্ট্ৰোল কৰি আছে যেতিয়া কুকুৰ এটা যেতিয়া এক্সাৰসাইজ কৰিবা ফৰ এক্সাম্পল এক্সাৰসাইজ কৰিবা তুমি এক্সাৰসাইজ কৰি আছা কিন্তু বডিয়ে নিজে বস্তুটো মিলাই পেলাই হাৰ্টটো বেছিকে পাম্প কৰা আছে কাৰণ এক্সাৰসাইজ কৰিলে বেছিকে অক্সিজেন লাগিব হাৰ্ট যিমানে পাম্প হ'ব অক্সিজেন সিমানে যাব আইডিয়াটো বুজিছা নে সো সেই গুটেবিলাক অটোনমিক নাৰ্ভাছ সিস্টেমৰ আন্ডাৰ পৰে লাংছে নিজে কাম কৰি আছে তুমি উশাহে লৈছা কিন্তু ইয়াৰ ভিতৰত যোনটো অক্সিজেন নিছা অক্সিজেন কাৰ্বন ডাই অক্সাইড গুটেবিলাক এক্সচেঞ্জ হৈ আছে সেইবিলাক ভিতৰত লাংছে নিজে নিজে কৰি আছে সো এইবিলাক হল কমিউনিকেটস উইথ ইন্টাৰনেল অৰ্গানছ এণ্ড গ্ল্যান্ড যোনবিলাক অটোনমিক নাৰ্ভাছ সিস্টেমৰ পাৰ্ট হেহেতে এইবিলাক গ্ল্যান্ডছ আৰু অৰ্গানছৰ লগত কন্ট্ৰোল কৰিব সোমেটিক নাৰ্ভাছ সিস্টেম কোনবিলাক কমিউনিকেটস উইথ সেন্স অৰ্গান এণ্ড ভলান্টাৰী মাসলছ মানে কি ভলান্টাৰী মাসল মানে তুমি জানি বুজি এইটো হাতটো হিলাই আছো এইটো কোনে কৰি আছে সোমেটিক নাৰ্ভাছ সিস্টেমে কৰি আছে বুজি পাইছা না আইডিয়াটো না নাই বুজা মই কথা কৈ আছো মই ইচ্ছা কৰি কথা কৈ আছো মই এটা মনে মনে থাকিম মই কন্ট্ৰোল কৰিছো এই হিলিব নোৱাৰে এতিয়া নাই বুজা নেকি ই হিলিব নোৱাৰে তো মই যোনবিলাক কন্ট্ৰোল কৰিব পাৰো সেইবিলাক হল ভলান্টাৰী মাসলছ
যোনবিলাক আমি কন্ট্ৰোল কৰিব নোৱাৰো সেইবিলাক ইনভলেন্টাৰী মাসলস আৰু ইনভলেন্টাৰী মাসলস বিলাকক যোনে কন্ট্ৰোল কৰি থাকে সেইবিলাক হল অটোনমিক নাৰ্ভাছ সিস্টেমৰ পাৰ্ট ভলেন্টাৰী মাসলস বিলাকক যোনে কন্ট্ৰোল কৰিব সেইবিলাক হল সোমেটিক নাৰ্ভাছ সিস্টেমৰ পাৰ্ট ওকে ক্লিয়াৰ সোমেটিক নাৰ্ভাছ সিস্টেমক আকৌ আমি দুটা ভাগত ভাগ কৰিব পাৰো এটা হল সেন্সৰি বা এফাৰেন্ট নাৰ্ভাছ সিস্টেম সেন্সৰি বা এফাৰেন্ট মানে কি সেন্সৰি এফাৰেন্ট মানে যোনবিলাক এফাৰেন্ট মানে আনা এ মনত ৰাখিবা তেনেকে এফাৰেন্ট আনা আনিছে সিগনেলটো আনিছে ফৰ এক্সাম্পল তুমি চকুটি দেখিছা চকুটো বন্ধ কৰি দিলা এই চকুৰ পৰা সিগনেলটো যোনডাল নাৰ্ভছে গৈ পেলাই স্পাইনাল কৰ্ডলে নিছে বা ব্ৰেইনলে নিছে সেইডাল নাৰ্ভক আমি এফাৰেন্ট নাৰ্ভ বুলি কওঁ আৰু সেন্ট্ৰেল নাৰ্ভাছ সিস্টেমৰ পৰা যোনবিলাক নাৰ্ভছে গৈ পেলাই এই আঙুলিটো হিলাইছে সেইবিলাক কওঁ এফাৰেন্ট নাই বুজা নেকি মই কি কৈছো মই পাতি আছো সোমেটিক নাৰ্ভাছ সিস্টেমৰ পাৰ্টটো যোনটো আমি কন্ট্ৰোল কৰিব পাৰো ইয়েস তুমি কিবা এটা দেখিছা মই জানি বুজি শুনিছো কিবা এটা সেন্ট লবলৈ বিচাৰি আছো হয়নে তেতিয়া কি হল ইয়াৰ নাকত যোনবিলাক নাৰ্ভছ আছে এই নাৰ্ভছ বিলাকে যোনডাল নাৰ্ভে নিছে সিগনেলটো হেতলক আমি কি বুলি কওঁ এফাৰেন্ট নাই বুজা নেকি এতিয়াও আৰু এই মটৰে কি কৰে মটৰ ইফাৰেন্ট মানে কি যে ব্ৰেইনে প্ৰসেস কৰিলে ইনফৰমেশনটো ব্ৰেইনৰ পৰা যোনডাল নাৰ্ভছে গৈ পেলাই তু কাম বিলাক কৰিবা মটৰ সিগনেলিং তুমি হাতটো কিবা এটা ধৰিছা বস্তু সো এই যোনডাল নাৰ্ভছ গল এই নাৰ্ভক কি বুলি কওঁ এফাৰেন্ট নাৰ্ভছ সো মোটৰ নাৰ্ভছৰ আন্ডাৰত পৰিব এফাৰেন্ট গম পালানে সো এই দুটা বস্তু সেন্সৰি আৰু মোটৰ সোমেটিক নাৰ্ভাছ সিস্টেমৰ আন্ডাৰত পৰিব এপিনে অটোনমিক নাৰ্ভাছ সিস্টেম যদি কোৱা অটোনমিক নাৰ্ভাছ সিস্টেম মানে কি মই অলৰেডি কৈছো অটোনমিক মানে আমাৰ কন্ট্ৰোলত নাই হয় নহয় আমাৰ কন্ট্ৰোল নাই তো তাৰ আন্ডাৰত আমি যদি নাৰ্ভছ বিলাক চাও বাট আমি ডিভিজনটো চাও সিম্পেথেটিক ডিভিজনটো কি যেতিয়া তুমি টেনশন হয় তুমি টেনশন হলে চাবাচোন তুমি বস্তুটো কন্ট্ৰোল নকৰাকে তুমি ঘামিব ধৰিবা তোমাৰ ডিঙিটো শুকাই যাবলৈ ধৰিব তুমি জানি বুজি কৰা নাই কিন্তু এটো নাই বুজা নেকি তুমি ভয় খাইছা ভয় খালে কি হয় এই গাৰ নুমবিলাক হিয়ৰি যায় নিজে কিন্তু বুজিছা নাই তুমি কথাটো সো এইবিলাক কিহেৰে কন্ট্ৰোল কৰিছে সিম্পেথেটিক ডিভিজন সিম্পেথেটিক নাৰ্ভাছ সিস্টেমৰ আন্ডাৰত হেখিনি পৰিব বুজিছানে যোনবিলাক নাৰ্ভছ এইবিলাক কন্ট্ৰোল কৰে প্যাৰাসিম্পেথেটিক মানে কি যেতিয়া তুমি সুকুন আছা শুই আছা আৰামত টেনশন নাই একদম ধুনিয়া লাগি আছে মজা লাগি আছে তো সেই তেতিয়া যোনবিলাক নাৰ্ভছে কাম কৰে সেইবিলাক হল প্যাৰাসিম্পেথেটিক কামিং মানে সুকুনত যেতিয়া থাকা তেতিয়া তোমাৰ যোনটো মজা লাগি থাকে নিজে এই মজা কিয় লাগে বিকজ প্যাৰাসিম্পেথেটিক নাৰ্ভাছ সিস্টেমে তাত কাম বুজি পালানে আইডিয়াটো ইয়াৰ ক্লাসিফিকেশনটো বুজি পালা প্লিজ ৰাইট দ্য ক্লাসিফিকেশন আকিব নালাগে খালি মেইন কিটা লিখা the next main part to এটো তোমালোকৰ এক্সামটো আহিব মই বুজা দিছো না আকিব লাগিব সমাসানে এই যোনটো ফিগাৰ দেখিছা এটোৱে হল ফাংশনাল ইউনিট মানে আমি নাৰ্ভছ সেন্ট্রাল নার্ভাস সিস্টেম পেরিফেরাল নার্ভাস সিস্টেম যিমান বিলাক নার্ভাস সিস্টেমৰ কথা কৈ আছো নার্ভছ বিলাকৰ কথা কৈ আছো এই নার্ভছ বিলাক কিহেৰে বনিছে নিউৰনেদি বনিছে এটো এটা নিউৰনৰ স্ট্ৰাকচাৰ সো নিউৰন এজ স্ট্ৰাকচারাল এন্ড ফাংশনাল ইউনিট অফ নিউরাল সিস্টেম বুঝছানে সো ইয়াত কি আছে নিউৰন ইজ মেড আপ অফ থ্রি মেজৰ পার্ট কি এটো হল সেল বডি এই গুটেটো সেল বডি সেল বডিত কি থাকিব ডেন্ড্ৰাইট মই আকিও দেখাই দিম একো টেনশন লব নালাগে সেল বডিত থাকিব ডেন্ড্ৰাইট তাৰপিছত দেখিছা এটা একদম লম্বা পাৰ্ট এই পাৰ্টডালক কি কওঁ আমি এক্সন সো মেইনলি কওঁ সেল বডি ডেন্ড্ৰাইট আৰু এক্সন মিলি পেলাই নিউৰন এটা বনায় ওকে তোলকা আইডিয়াটো বুজি পাইছা মানে মই যদি এই হাতটো কাটি পেলাই মই নাৰ্ভ এটা উলিয়াই আনো বুজি পাইছা সবে নাৰ্ভ এটা যদি ওলাই এই নাৰ্ভ বিলাক বহুতো এগালো লাখ নিউৰনছ দি বনিছে নাই বুজা নেকি নাৰ্ভ এডালত এডাল নিউৰন নাই এগালো নিউৰনছ মিলি পেলাই বহুত নিউৰনছ মিলি পেলাই এডাল সৰু নাৰ্ভ এটা বনিছে বুজিছা সো আৰু এটা নিউৰনৰ যদি স্ট্ৰাকচাৰ চোৱা দিস ইজ দা স্ট্ৰাকচাৰ মই স্ট্ৰাকচাৰটো আকি দেখুৱাই আছো এটো মই দেখুৱাই দিম তোমালোকৰ
ইয়াত মই ধুনীয়াকৈ তোমালোকক আঁকি দেখুৱাই দিম প্ৰথমতে এইটো চাই লওঁ তেতিয়া তোমালোকক আৰু হ'ব Welcome to 2-Minute Neuroscience, where I simplistically explain neuroscience topics in 2 minutes or less. In this installment, I will discuss the neuron. This is a brain. Estimates vary, but right now the best guess seems to be that our brains contain around 85 billion. একো বুজিব নালাগে একো টেনচন নাই খালি আঁকাটো চাই nerve cell, and it's the primary functional unit of the nervous system. This is a generic image of a neuron. Neurons actually come in all shapes and sizes, but this is the prototypical version of a neuron that you'll often see in a textbook. এইটো নিউৰন The structures extending from the left side of the neuron that look a little bit like tree branches are called dendrites. Dendrites are the area where neurons receive most of their information. There are receptors on dendrites that are designed to pick up signals from other neurons that come in the form of chemicals called neurotransmitters. Those signals picked up by dendrites cause electrical changes in a neuron that are interpreted in an area called the soma, or the cell body. The soma contains the nucleus, which contains the DNA or genetic material of the cell. The soma takes all the information from the dendrites and puts it together in an area called the axon hillock. If the signal coming from the dendrites is strong enough, then a signal is sent to the next part of the neuron, which is called the axon. At this point, the signal is called an action potential. The action potential travels down the axon, which is covered with myelin, an insulatory material that helps to prevent the signal from degrading. The last step for the action potential is the axon terminals, also known as synaptic buttons. When the signal reaches the axon terminals, it can cause the release of neurotransmitter. These purple structures represent the dendrites of another neuron. When a neurotransmitter is released from axon terminals, it interacts with receptors on the dendrites of the next neuron, and then the process repeats with the next neuron. হ'ল বাস বাস The central বাস nervous বাস system. আচ্ছা এতিয়া মই তোমালোকক আঁকিও দেখুৱাই আছোঁ তোমালোকৰ প্ৰব্লেম যাতে নাথাকক আমাৰ যোনটো নিউৰন আছে we are talking about নিউৰন নিউৰনত কি কি থাকিব প্ৰথমটো হ'ল সেল বডি কি হ'ল আহি আছে কিয় গ'ল নেকি কোলা হৈ গ'ল নেকি সেল বডি তাৰপিছত নেক্সটটো হ'ল ডেনড্ৰাইট আৰু এটা কি গুড এক্সন এই বস্তুকেইটা আঁকি লওঁ প্ৰথমতে সেল বডিটো আঁকি লওঁ সেল বডিটো মই এনেকৈ দিছোঁ এনে সেলবিলাক কেনেকৈ আঁকো এনেকৈ আঁকো এনেকুৱা টাইপৰ সেল আঁকো নাই সেলটো অলপ বেলেগ টাইপৰ আঁকো যিহেতু অলপ ইণ্টাৰেষ্টিং সেলটো অলপ এনেকৈ আঁকো বেয়া পাইছা নি সেলৰ শ্বেপটো এনেকুৱা নিউক্লিয়াছ থাকিব নে থাকিব নিউক্লিয়াছৰ উপৰি সব বস্তু থাকিব নিউক্লিয়াছ মাইটকন্ড্ৰিয়া সাইটোপ্লাজম এটা বস্তু নাথাকে খালি সেইটো হ'ল সেন্ট্ৰোসোম সেন্ট্ৰোসোম নামৰ বস্তুটো বহুত ইম্পৰ্টেণ্ট সেল ডিভিজন কৰিবলৈ তোমালোকে যদি জানা সেল ডিভিজনত শিকাইছিলোঁ মই এনিমেল সেলত সেন্ট্ৰোসোম থাকে প্লান্টত সেন্ট্ৰিঅল থাকে মনত আছেনে সেইবিলাক তেনেকৈ ডিভিজন হওঁতে হেল্প কৰে পাহৰিলা মই গম পাইছোঁ আমি আজি এটা ৰিপিট কৰিম তেতিয়া আকৌ গম পাবা তো কি হয় ইয়াত সেন্ট্ৰোসোম নাথাকে কাৰণে সেল ডিভিজন নহয় তো তোমালোকৰ জন্মতে যিমানবিলাক নিউৰনছ আছিলে গম পাইছানে নিউৰনছৰ কেতিয়াও ডিভিজন নহয় এতিয়া নতুন নতুন সাইন্টিফিক ডাটা আহিছে যে নিউৰনছও নতুনকৈ আমি বনাব পাৰোঁ থ্ৰু মেডিটেশ্যন কিবা কিবি যিমান নিউৰনছ বেছি হ'ব সিমান তুমি স্মাৰ্ট হ'বা নেকি বাৰু আইডিয়াটো বুজিছা নাই নাই বুজা যিমান নিউৰনছ আছে আৰু নিউৰনেল কানেকশ্যন যিমান তোমাৰ বেছিকৈ বনিব ব্ৰেইনত এইটো যদি ডেভেলপ কৰিব পাৰা তেতিয়া তোমাৰ ব্ৰেইনটো বহুত স্মাৰ্ট হৈ যাব এতিয়া বস্তু এটা কি আজি এতিয়া চাই আছা মোক এই বস্তুখিনি শিকি আছা এই বস্তুটো তোমাৰ ব্ৰেইনত কেতিয়া ল'ব যেতিয়া তোমালোকে কানেকশ্যনটো কৰিব পাৰিবা কানেকশ্যনটো কেনেকৈ হৈছে চকুৰি যোনবিলাক ছিগনেল গৈছে সেইটো ব্ৰেইনৰ লগত মিলিছে ব্ৰেইনে বেলেগ বেলেগ জেগাত হাইপোথেলেমাছ হওক থেলেমাছ হওক তাত ছেভ কৰি ৰাখে বহুত টাইমলৈকে নাই বুজা নেকি এয়া আমি ব্ৰেইনৰ যেতিয়া ফাংচন বহিম তেতিয়া চাম আমি চ' বস্তুবিলাক যদি তোমালোকে নিউৰেল কানেকশ্যনটো ষ্ট্ৰং বনাব নোৱাৰা তুমি এতিয়া মা দেউতাক বহুত দিন নাই মানে ধৰি লোৱা বহুত দিন ক'ৰবাত পঠিয়াই দিলে তোমাক তুমি পঢ়িবলৈ গুচি গ'লা মেডিকেলৰ ছিট পালা 5 বছৰ তুমি বাহিৰত পঢ়ি আছা মেডিকেল তাৰ 5 বছৰ পিছত আহিলে মা দেউতাক চিনি নাপাবা নেকি পাবাই কিয় বিকজ নিউৰেল কানেকশ্যনটো বহুত ষ্ট্ৰং হৈ আছে তোমালোকে সৰুৰ পৰা মা দেউতাক দেখি আহিছা তো নিউৰেল কানেকশ্যন চব নাই দেখি এজনী মা এজনী দেতা তে তোমালোকে অলৰেডি ইমান ষ্ট্ৰং যে তুমি কেতিয়াও নাপাহৰা কিন্তু নৰ্মেলি তোমাৰ লাষ্টত যোনবাৰ চলি আছে প্ৰথম দেখিলা পাহৰিলা
কাইলৈ মনত থাকিব না নাথাকে নামো পাহৰি যায় মানুহে কিয় কাবাক লগ কৰিলা তুমি কি চাইদি হ'ল মই আৰু 5 বছৰ পিছত 10 বছৰ পিছত যদি লিয়াক লগ পাওঁ হয়তো মোৰ মন নাথাকিব পাৰে নাই বুজা নেকি বিকজ কানেকশ্যনটো ইমান ষ্ট্ৰংকে মই বনোৱা নাই তো নিউৰনেল কানেকশ্যন যিমান ষ্ট্ৰং হ'ব সিমান বেছি টাইমলৈকে মনত ৰাখিব পাৰিব ৰেছপন্সটো সিমান বেছি ষ্ট্ৰং হ'ব লাগিব গম পাইছানে চ' সেইটো কথা বুজাবলৈ নিউৰনছটো কি হয় নিউৰনছৰ যদি ষ্ট্ৰাকচাৰ চাওঁ দিছ ইজ দ্য চেল বডিৰ পৰা এনেকা ষ্ট্ৰাকচাৰ কিছুমান ওলায় যোনবিলাক একদম মানে জালি টাইপৰ এনেকুৱা so what are these are dendrite মন কৰিবা এটা ইম্পৰ্টেন্ট কথা এইবিলাক কিয় এনেকৈ ফেলি আছে বিকজ সিগনেল বিলাক এ পিনে আহে সিগনেল বিলাক ৰিসিভ কোনে কৰিব সিগনেল ৰিসিভ ইয়াত হ'ব সিগনেল ৰিসিভ কৰিব ডেনড্ৰাইট বিলাকে ক্লিয়াৰ ইয়াত তোমালোকৰ এইটো হ'ল নিউক্লিয়াছ এইটো হ'ল গোটেটো হ'ল সেল বডি এইটো আঁকিবলৈ আহিব সিম্পলকে তোমালোকৰ ইউনিভাৰ্চিটি যোনটো আমাৰ হাই সেকেন্ডাৰী এক্সাম হ'ব ইয়াত আহিব দিব 3 মাৰ্কস ইজি হয় না বস্তু তাৰপিছত ইয়াত চাবা ইয়াত কিছুমান গ্ৰেনিউলছ কিছুমান দেখা পাবা গ্ৰেনিউলছ ওকে so you will see some granules here এই গ্ৰেনিউলছ বিলাকক কওঁ আমি নিসেল গ্ৰেনিউলছ যোনটো দেখি তোমালোকৰ ইটো ডায়াগ্ৰামত নাই বাট চাই লবা নিসেল গ্ৰেনিউলছ কিয় কোৱা হৈছে বিকজ নিসেল নামৰ সাইন্টিষ্ট জনে এইবিলাক ডিসকভাৰ কৰিছে নিসেল গ্ৰেনিউলছ ওকে নেক্সট ইয়াৰ পৰা এটা লম্বা ষ্ট্ৰাকচাৰ ওলাই এনেকৈ লম্বা ষ্ট্ৰাকচাৰ ওলাই আৰু এই ষ্ট্ৰাকচাৰডাল তলপিনে ব্ৰাঞ্চড এনেকুৱা টাইপৰ তলপিনে ব্ৰাঞ্চ আৰু এই ব্ৰাঞ্চবিলাক গৈ পেলাই এনেকৈ সৰু সৰু ভেচিকেলছলৈ কনভাৰ্ট হৈছে ভেচিকেলছ তোমালোকে দেখিবা পিছত দেখুৱাম মই so এই ব্ৰাঞ্চডালক কি বুলি কওঁ দিছ ব্ৰাঞ্চ ইজ কল্ড হোৱাট দিছ ইজ কল্ড এক্সন so আমাৰ তিনটা বস্তু হ'লে এক্সন হৈ গ'ল yes ডেনড্ৰাইট হৈ গ'ল বুজিলো এণ্ড সেল বডি হৈ গ'ল ইয়াৰ উপৰিও বহুত কিটা ষ্ট্ৰাকচাৰ আছে তোমালোকক লাহে লাহে মই পঢ়াম কিন্তু এটো হ'ল মেইন বেসিক যোনটো ঢাঁচা বেসিক ফ্ৰেম এটো হাৰ্ডিটো এটোৱে ওকে ইয়াত চাবা ইয়াত এটা বস্তু থাকিব এটা বস্তু হ'ল ইয়াত আমি পাওঁ কিছুমান সোৱান সেলছ কি পাওঁ এটো সোৱান সেলছ কিছুমান পাওঁ এনেকৈ সেলছ কিছুমান লাগি থাকিব ইয়াত এক্সনত so এইবিলাকক কওঁ আমি সোৱান সেলছ ইয়াত নিউক্লিয়াছও থাকিব so these are SHWANN swan cells আৰু swan cellৰ মাজত যোনবিলাক এইবিলাক গাঁত দেখিছা দেখিছা না গাঁত কিছুমান দেখিছা না এইবিলাক so এই গাঁতবিলাকৰ নাম হ'ল nodes of Ranvier এতিয়া চোৱা এইটো হ'ল ষ্ট্ৰাকচাৰ বেসিক ষ্ট্ৰাকচাৰ মই ঘটনাটো কৈ দিছোঁ আমাৰ সিগনেলটো ইয়াৰ পৰা আহিলে ডেনড্ৰাইটে ল'লে ফৰ এক্সাম্পল এটা নিউৰন ইয়াত আছে এই আগলি অংশটোত আছে মোক কোনোবাই পিং এটা দি খুচি দিলে ওকে খুচাৰ পিছত মোৰ অলপ দৰ্দ হ'ব নাই দৰ্দ হ'ব বিষ খোৱাৰ লগে লগে এই সিগনেলটো কোনে ধৰিছে ইয়াত থকা ডেনড্ৰাইটটোৱে তাৰপিছত এই ডেনড্ৰাইটটো দি সিগনেলটো পাছ হ'ব সেল বডিয়ে পাছ কৰি পেলাই এই এক্সন দি এনেকৈ পাছ হ'ব সিগনেলটো পাছ হৈ ক'লে আহিব সিগনেলটো পাছ হৈ পেলাই এই মূৰলৈকে পাবহি নাই বুজা সিগনেলটো পাৰ হৈ মূৰলৈকে পাবহি এটা নিউৰনৰ কথা কৈ আছোঁ মই এটা নিউৰনৰ মূৰলৈকে পাবহি আৰু এই মূৰটোত যোনবিলাক এইখিনি এৰিয়া দেখিছা এইবিলাক হ'ল ভেচিকেলছ কিছুমান ভেচিকেলছ থাকিব টাৰ্মিনেলত ভেচিকেলছ কিছুমান থাকিব এনেকুৱা টোপোলা আৰু ইয়াত থাকে নিউৰো ট্ৰান্সমিটাৰ্ছ কি থাকে নিউৰো ট্ৰান্সমিটাৰ্ছ বিলাক লুকাই থাকে নিউৰো ট্ৰান্সমিটাৰ কেনেকুৱা এইবিলাক হ'ল কেমিকেলছ কিছুমান লুকাই থাকিব ইয়াত এই যেতিয়া সিগনেলটো পাব এই কেমিকেলছ বিলাক ফাটি পেলাই ওলাই যাব ৰিলিজ হৈ যাব এনেকৈ বুজিছানে মই এতিয়ালৈকে কি কৈ আছোঁ বুজিছানে এতিয়ালৈকে মই কি কৈ আছোঁ সিগনেল এটা পালে সিগনেলটো লাহে লাহে সেল বডি পিনৰ পৰা এক্সনেদি হৈ পেলাই এক্সনৰ টাৰ্মিনেল পালেগে এক্সনৰ এণ্ডটো পালেগে আৰু তাত থকা এক্সনৰ টাৰ্মিনেলত থকা যোনবিলাক নিউৰো ট্ৰান্সমিটাৰ আছে সেই নিউৰো ট্ৰান্সমিটাৰটো ৰিলিজ হৈ যাব চ' এই সিগনেলটো পাছোন এতিয়া ইয়াৰ নিউৰন এটা নিউৰন ইমান লম্বা নহয় মই কৈছোঁ নিউৰনছবিলাক গোটেইবিলাক এগালো মিলি পেলাই গোটেই নাৰ্ভছডাল বনাব য়েছ আছানে তো এটা নিউৰনেটো
নেক্সট নিউৰনটো এইটো নিউৰন নেক্সট নিউৰনটো ক'ত থাকিব ইয়াত থাকিব নেক্সট নিউৰনৰ কি থাকিব স্যাৰ নেক্সট নিউৰন থাকিব ডেনড্ৰাইটটো এনেকৈ থাকিব ডেনড্ৰাইটটো এইটো হ'ল চেল বডি তাৰপিছত চেল বডিৰ লগত এইটো হ'ল নেক্সট নিউৰন ফৰ এক্সাম্পল নেক্সট নিউৰন চ' কি কৰিব নেক্সট নিউৰনৰ ডেনড্ৰাইটটোৱে ইয়াৰ পৰা সিগনেলটো কালেক্ট কৰিব নাই বুজা আৰু সিগনেলটো কালেক্ট কৰি ইউ নিজৰ সিগনেলটো পাছ কৰিব নেক্সট নিউৰনটোলৈ এইটো এটা নিউৰন নেক্সট নিউৰন এনেকৈ বহুতো নিউৰনছ লগ লাগি কি হৈ আছে ব্ৰেইনলৈকে সিগনেলটো লৈ যাব বুজি পাইছে না আইডিয়াটো চ' এইটো কিমান হয় মিলি ছেকেণ্ডত হয় গ'ল সিগনেল পাই গ'ল নাই বুজা নেকি ইমান স্পীডত ট্ৰেভেল হয় বস্তুবিলাক কাৰেণ্ট এটা কেনেকৈ পাইছে কাৰেণ্টৰ শ্বৰ্ট খাই পাইছা কোনোবাই গ'ল হয়নে তো আমাৰ বডিটো এতিয়া লাগাতাৰ কাৰেণ্ট প্ৰডিউচ হৈছে বাট ভেৰি মিনিমেল এইটো চব আছানে মোৰ লগত ভেৰি মিনিমেল আমাৰ কাৰেণ্ট যোনবিলাক এইবিলাক সিগনেল হয় দিছ সিগনেলছ আৰ হোৱাট দিছ সিগনেলছ আৰ একচুৱেলি ইলেক্ট্ৰিকেল সিগনেলছ বাট ইলেক্ট্ৰিক সিগনেলছৰ লগতে আমি কি পাইছোঁ এই কেমিকেলছ যোনবিলাক ৰিলিজ হৈছে নিউৰ ট্ৰান্সমিটাৰ সেইবিলাক কিন্তু কেমিকেল হিচাপে থাকে বুজিছানে যদিও সিগনেলটো ইলেক্ট্ৰিক সিগনেল এইবিলাক যিমানবিলাক পাছ হৈ আছে এইবিলাক সিগনেলবিলাক এনেকৈ এই সিগনেলবিলাক ইলেক্ট্ৰিকেল সিগনেলছ এটা নিউৰনৰ পৰা এটা নিউৰনত যোনটো সিগনেল পাছ হয় এইটো এটা ইলেক্ট্ৰিকেল সিগনেল বাট যেতিয়া নিউৰনছবিলাক এটাৰ পৰা আনটো অলপ হ'লেও দূৰত থাকে তেতিয়া এটা নিউৰনে কি কৰে কেমিকেল সিগনেলছ কিছুমান ৰিলিজ কৰে যোনবিলাক হ'ল নিউৰ ট্ৰান্সমিটাৰ্ছ যোনটো নিউৰ ট্ৰান্সমিটাৰ্ছে নেক্সট নিউৰনটোক এক্টিভ কৰে বুজিছানে তো এইটো হ'ল তোমালোকৰ নিউৰনৰ ডায়েগ্ৰাম এইটো আঁকিবলৈ মন আছে নে ভালটো আঁকিবলৈ মন আছে মই গম পাইছিলোঁ এতিয়া মোৰ আঁকা তোমালোকে ভাল নোপোৱা হ'বা এতিয়া মই গম পাইছোঁ অ'কে আঁকা এইটো ইমান ক্লিয়াৰ নাই পিকচাৰটো দেন অলছ' ধুনীয়াকৈ আঁকি লোৱা এণ্ড উইল এণ্ড দ্য ক্লাছ টুডে এইটো আঁকি লোৱা